আজি 1430 ভাস্কৰাব্দৰ কাটি মাহৰ 2 তাৰিখ 2023 খ্ৰীষ্টাব্দৰ 20 অক্টোবৰ শুকুৰবাৰ আজি দেৱীৰ কাত্যায়নী ৰূপত পূজা আজি শাৰদীয় দুৰ্গা পূজাৰ ষষ্ঠাদি কল্পাৰম্ভ দেৱীৰ অধিবাস বিল্ববৰণ সংখ্যা তত্ত্বৰ মতে আজি ৰবি গ্ৰহৰ মিশ্ৰিত কাৰক দিন এবাৰ লৈছো আমি ৰাশিসমূহ প্ৰথমটো ৰাখিলৈ আগবাঢ়িছো মেখ ৰাখি মেখ ৰাখিৰ জাতক জাতিকাৰ আজি শৰীৰত সাধাৰণ ৰোগগ্ৰস্ত হ'ব পাৰে মনৰ দুঃচিন্তা আঁতৰিব প্ৰেম প্ৰীতি আৰু সাংসাৰিকত শুভকাৰক হ'ব শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত চিন্তা বাঢ়িব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াত জড়িত সকলৰ ব্যস্ততা বৃদ্ধি পাব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বাঢ়িব বাণিজ্যৰ কৰ্মক্ষেত্ৰত অশান্তিৰ যুগ আছে সংখ্যাতত্বৰ মতে শুভকাৰক হ'ব মেখ ৰাখিৰ জাতক জাতিকাসকলৰ বৃষ ৰাখিৰ আজি শৰীৰত ৰক্ত আৰু চৰ্মৰোগ হ'ব পাৰে মনৰ অশান্তি থাকিব পাৰে সাংসাৰিক আৰু প্ৰেম প্ৰীতিত শুভকাৰক শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত উন্নতিমূলক ক্ৰীড়া সাহিত্য সংস্কৃতিৰে যুক্তসকলৰ উন্নতিৰ যুগ আছে ৰাজনৈতিক বুদ্ধিজীৱীৰ ব্যস্ততা আৰু অশান্তি বাঢ়িব কৰ্ম আৰু ব্যৱসায়ত উন্নতি হ'ব সংখ্যাতত্বৰ মতে শান্তিকাৰক হ'ব বৃষ ৰাখি জাতক জাতিকাসকলৰ মিথুন ৰাখিৰ বাবে দিনটো শাৰীৰিক সুস্থতাৰ যুগ আছে মনৰ সামান্য অশান্তি থাকিব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত সুখদায়ক হ'ব শিক্ষাৰ্থীৰ আত্মসন্তুষ্টিৰ যুগ সাহিত্য ক্ৰীড়া সংস্কৃতি সংবাদ সেৱাৰে জড়িতসকলৰ উদ্যম বাঢ়িব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতি হ'ব বাণিজ্য আৰু কৰ্মত শুভকাৰক সংখ্যাতত্বৰ মতে উন্নতিকাৰক হ'ব মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্কট ৰাশিৰ আজি শাৰীৰিক সুস্থতা থাকিব যদিও মানসিকভাৱে অশান্তি হ'ব পাৰে পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত কিছু অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ আত্মবিশ্বাস বাঢ়িব সাহিত্য সংস্কৃতি ক্ৰীড়াৰ সৈতে জড়িতসকলে কৰ্মব্যস্ততাত সুখী হ'ব সমাজকৰ্মী আৰু ৰাজনৈতিকৰ দুঃচিন্তা থাকিব বাণিজ্যৰ কৰ্মত কিছু উন্নতি কাৰক আছে সংখ্যাতত্বৰ মতে মধ্যমীয়া কাৰক হ'ব কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ সিংহ ৰাশিৰ বাবে দিনটো শাৰীৰিকভাৱে শুভকাৰক হ'ব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত মিশ্ৰিত কাৰক শিক্ষাৰ্থী উৎসাহিত হ'ব ক্ৰীড়া সাহিত্য সংস্কৃতিৰ যুক্তসকলৰ দিনটো উন্নতিৰ যুগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উৎসাহ বৃদ্ধি পাব ব্যৱসায় বাণিজ্য আৰু কৰ্মক্ষেত্ৰত মধ্যমীয়া হ'ব সংখ্যাতত্বৰ মতে অতি শুভকাৰক হ'ব কন্যা ৰাশিৰ আজি শৰীৰৰ সুস্থতা থাকিব মনৰ অস্থিৰতা কিছু পৰিমাণে বৃদ্ধি পাব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত শুভকাৰক শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত দৃঢ়তা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰে জড়িতসকলৰ উন্নতিকাৰক হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীসকলৰ কষ্ট বৃদ্ধি পাব পাৰে বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতিকাৰক সংখ্যাতত্বৰ মতে শান্তিকাৰক হ'ব তুলা ৰাশিৰ জাতক জাতিকাৰ দিনটো শাৰীৰিক মানসিক উভয়তে শুভকাৰক প্ৰেম প্ৰীতি আৰু সাংসাৰিকত অশান্তি থাকিব পাৰে বিদ্যাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত চিন্তা বাঢ়িব পাৰে শিল্পী ক্ৰীড়া সাহিত্যিক আৰু সংবাদকৰ্মীৰ উন্নতিৰ যুগ আছে ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বৃদ্ধি পাব ব্যৱসায় বাণিজ্যৰ কৰ্মক্ষেত্ৰত উন্নতি হ'ব সংখ্যাতত্বৰ মতে মিশ্ৰিত কাৰক বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ বাবে দিনটো শৰীৰৰ শুভাশুভ মিশ্ৰিত কাৰক হ'ব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত অশান্তি হ'ব পাৰে কিছু পৰিমাণে শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত অস্থিৰতা বাঢ়িব শিল্পী সাহিত্যিক খেলুৱৈৰ নিজ কৰ্মত মনোযোগ বৃদ্ধি পাব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ সফলতাৰ যুগ কৰ্মচাৰীৰ অশান্তি হ'ব পাৰে বাণিজ্যিক ক্ষেত্ৰত সামান্য উন্নতি কাৰক সংখ্যাতত্বৰ মতে শুভ দিন হ'ব বৃশ্চিক ৰাশিসকলৰ ধনুৰাশিৰ লোকৰ শৰীৰৰ শুভকাৰক যদিও সামান্য চৰ্দি কাহজাতীয় জলজ ৰোগ হ'ব পাৰে মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত সুশান্তি থাকিব শিক্ষাৰ্থীৰ আত্মবিশ্বাস বৃদ্ধি পাব শিল্পী সাহিত্যিক খেলুৱৈ সমাজকৰ্মীৰ সফলতা লাভৰ যুগ আছে ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বাঢ়িব ব্যৱসায় বাণিজ্যৰ কৰ্মক্ষেত্ৰত উন্নতি কাৰক সংখ্যাতত্বৰ মতে মধ্যমীয়া কাৰক ধনুৰাশিসকলৰ মকৰ ৰাশিৰ আজি শৰীৰৰ সামান্য অশান্তি হ'ব পাৰে আনফালে মকৰ ৰাশিসকলৰ ঘৰুৱা কোনো সমস্যা মানসিক চাপ বঢ়াব পাৰে প্ৰেম প্ৰীতিত শুভ শিক্ষাৰ্থীৰ অধ্যয়ন কেন্দ্ৰিক চিন্তা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰ সৈতে জড়িত লোকসকলৰ কৰ্মব্যস্ততা বাঢ়িব সমাজকৰ্মী আৰু ৰাজনৈতিকৰ ভ্ৰমণযোগ কৰ্মক্ষেত্ৰ আৰু বাণিজ্যিক ক্ষেত্ৰত মধ্যমীয়া সংখ্যাতত্বৰ মতে অশুভকাৰক কুম্ভ ৰাশিৰ আজি শৰীৰৰ সামান্য অসুস্থতাৰ যুগ আছে মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত শুভকাৰক হ'ব শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত অসুবিধা থাকিব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰ লগত জড়িতসকলৰ কিছু উন্নতি কাৰক ৰাজনৈতিক আৰু সমাজকৰ্মীৰ মনৰ অস্থিৰতা বাঢ়িব কৰ্মক্ষেত্ৰৰ বাণিজ্যিক দিশত কিছু উন্নতিৰ যুগ সংখ্যাতত্বৰ মতে অশান্তিকাৰক মীন ৰাশিৰ আজি শৰীৰৰ শুভ যদিও চকুৰ অশান্তি হ'ব পাৰে মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত মধ্যমীয়া শিক্ষাৰ্থীৰ কিছু অশান্তি হ'ব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰে জড়িত লোকৰ আত্মবিশ্বাস বৃদ্ধিৰ যুগ ৰাজনৈতিক আৰু সমাজকৰ্মী অশান্তি ভোগ কৰিবলগীয়া হ'ব পাৰে ব্যৱসায় বাণিজ্য কৰ্মত সামান্য উন্নতি সংখ্যাতত্বৰ মতে মিশ্ৰিত কাৰক ৰাশিফল আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই এবাৰ আগবাঢ়িছো আমাৰ ৰাজ্য অসমৰ ৰাশিফলৰ মাজলৈ আজি ৰাজ্যৰ ৰাজ্যাধিপতি চন্দ্ৰ ধনু ৰাশিত আছে পঞ্চমত বৃহস্পতি আৰু নৱমত শুক্ৰ দুয়োটা গুৰু গ্ৰহ শুভকাৰক হৈ আছে ফলত ৰাজ্যখনত উৎসৱকালীন সময়ত বতৰ যথেষ্ট শুভকাৰক হ'ব জনসাধাৰণৰ উৎসাহ উদ্দীপনা বৃদ্ধি পাব পঞ্চমত ৰাহু একাদশত নিজ ৰবি আৰু কেতু অতি অশুভকাৰক হৈ আছে যদিও মংগল বুধ মধ্যম কাৰক হৈ আছে উৎসৱকালীন সময়তো ৰাজ্যত হিংসাত্মক ঘটনা বাহন দুৰ্ঘটনাৰ ফলত জনসাধাৰণৰ ক্ষতি বহু লোক হতাহত হ'ব পাৰে আজি ৰাজ্যখনৰ কোনো কোনো ঠাইত অগ্নিকাণ্ডত ক্ষতি সাধন হ'ব পাৰে সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে শুভাশুভ মিশ্ৰিত ৰবি গ্ৰহৰ কাৰক দিন আৰু আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই যোগাযোগৰ নম্বৰ 9101264461